Hello everyone, মই আজি ডোৰা কেক বনাবলৈ ওলাইছো। ডোৰা কেক বনাবলৈ মেদা লৈ ললো 1 কাপ, পাউডাৰ সুগাৰ 1 স্পুন, condensed milk 3 স্পুন, বেকিং সোডা হাফ স্পুন, হানি 1 স্পুন আৰু ভেনিলা 1 স্পুন। মিল্ক দিলো হাফ কাপ, বাটাৰ দিলো 1 স্পুন। এতিয়া গোটেইখিনি মিক্স কৰি ললো। এনেকে অলপ গুটা হোৱা যেন লাগিল, সেইভাবে অকণমান আৰু গাখীৰ দি কনসিস্টেন্সিটো এনেকুৱাকে বনাই ললো। এনেকে এটা জোখৰে এটা স্পুন লৈ ল'ব লাগিব আৰু তাৱাটো চুব পৰাকে গৰম হ'ব লাগিব, যাতে বেটাৰটো ভালদৰে এনেকে গোল হয় বহলি যায়। এতিয়া এনেকে দি ললো। বাবলছ হোৱা দেখিছে, ভালদৰে সিজি যাওক সেইভাবে ঢাকনিটো দি দিলো। এনেকে এতিয়া লাহেলেকে উলটাই দিলো। হৈ গ'ল মোৰ 4খন ডোৰা কেক। এতিয়া ফিলিংস দি দিলো, চকলেট ফিলিংস দিলো আৰু এনেকে মোৰ ডোৰা কেক ৰেডি হৈ গ'ল।